হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই এনে এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই বনাব লৈছোঁ লাই শাক আৰু মাংস এয়া মই লাই শাকখিনি ধুই পিনি এনেদৰে হাতেৰে মোহাৰি লৈছোঁ সকলোৱে বনাই কিন্তু মই কেনেদৰে বনাইছোঁ সেয়াই দেখাইছোঁ আপোনালোকক আৰু মই এতিয়া প্লেট এখনতে পিয়াজ কাটি ল'লোঁ এফালে নহৰুখিনি খুন্দনাতে খুন্দি ল'লোঁ আৰু বাটিটোত মাংসখিনি ধুই মেলি ল'লোঁ আনফালে প্লেট এখনে আকৌ বিলাহী আৰু আলু কাটি মেলি থৈ দিছোঁ গেছতে এখন পতাৰ পাছতে মই তেল ঢালি ল'লোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই মাংসখিনি এনেদৰে ফ্ৰাই কৰি লৈছোঁ মাংসখিনি অকণমান দি ভজাৰ পাছতে মই দি লৈছোঁ হালধি অকণমান আৰু নিমখ অকণমান দি লৈছোঁ মাংসখিনি অকণমান দি ভজাৰ পাছতে মই এইখিনি কাঢ়ি লৈছোঁ আৰু সেই একেখন কেৰাহীতে মই আলুখিনি অকণমান দি ভাজি ল'ম আলুখিনি অলপ দেৰি ভজাৰ পাছতে মই এইখিনিও কাঢ়ি লৈছোঁ আৰু আকৌ সেই একেখিনি তেলতে মই পিঁয়াজ কাটি লৈছিলোঁ পিঁয়াজখিনিও দি লৈছোঁ ইয়াতে পিঁয়াজখিনি অকণমান ৰঙচুৱা হওঁতে মই নহৰুখিনিও দি লৈছোঁ ইয়াতে নহৰু কেঁচা গোন্ধ দি যোৱাৰ পাছতে মই দি লৈছোঁ হালধি অকণমান আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান ধনিয়া পাউডাৰ অকণমান জিৰা পাউডাৰ অকণমান আৰু মিট মছলা অকণমানো দি লৈছোঁ এই মছলাখিনি অলপ দেৰি ভজাৰ পাছতে মই কাটি লোৱা বিলাহীখিনিও দি লৈছোঁ ইয়াতে
বিলাহীখিনি অকণমান দেৰি গলাৰ পাছতে মই নিমখ অলপমান দি লৈছোঁ। এতিয়া মই দি লৈছোঁ ফ্ৰাই কৰি লোৱা আলুখিনিও। আলুখিনি অলপ দেৰি ভজাৰ পাছতে মই মাংসখিনিও দি ল'ম ইয়াতে। মাংসখিনি দিয়াৰ পাছতে মই এই গোটেইখিনি ভালদৰে হাতাৰে মিহলাই লৈছোঁ। এই গোটেইখিনি অলপ দেৰি ভজাৰ পাছতে মই লাইশাকখিনিও দি লৈছোঁ ইয়াত। এইখিনি মই এতিয়া ঢাকনখন মাৰি দিম। এয়া অলপ দেৰি পিছত ঢাকনখন খুলি চাইছোঁ আৰু অকণমান দেৰি মই হেতাখন দি এনেদৰে মই লৰাই লৈছোঁ। এতিয়া মই ইয়াতে পানী অলপমান দি লৈছোঁ। পানীখিনি দিয়াৰ পাছতে ঢাকনখন মাৰি এইখিনি অলপ দেৰি কাৰণে উতলিবলৈ থৈ দিম। আৰু এই অকণমান দেৰি উতলাৰ পাছতে মই হাতাখন দি লৰাই চাইছোঁ। আলুখিনি অলপ সিজি গৈছে আৰু অলপ সিজিবৰ কাৰণে ঢাকনখন মাৰি থৈ দিম আৰু এয়া হৈ গ'ল মোৰ চব্জিকণো। যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।